আৰু এবাৰ ঠিকাদাৰৰ গুণ্ডামে দেখিলে তবত মানিব আপোনালোকে ঠিকাদাৰৰ গুণ্ডাগিৰিক লৈ উত্তপ্ত হৈ পৰিছে এতিয়া সোনাৰী AJYCPৰ নেতাক প্ৰহাৰ কৰিছে ঠিকাদাৰে প্ৰশ্ন কৰিছিল যে কামত কিয় গাফিলতি হ'ল বা কামটো যি কাম কৰিছে সেই কামক লৈ প্ৰশ্ন কৰাৰ পাছত এই দৃশ্য আপোনালোকে দেখিছে কি ধৰণে প্ৰচণ্ড স্বৰ খদাইছে প্ৰশ্নকৰ্তাজনকে জল জীৱন মিছনৰ আখুৱাহ আঙুলিয়াই দিছিল এইগৰাকী জাতীয়বাদী যুৱ ছাত্ৰ পৰিষদৰ সদস্যই জল জীৱন মিছনৰ ঠিকাদাৰ আছিল এইগৰাকী নিৰ্মল মোৰে যিয়ে স্বৰ সোধাইছে ঠিকাদাৰৰ বাসগৃহ ঘেৰাও কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে এতিয়া অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে প্ৰকৃততে মা মৰাৰ চাহনী হাবি পথাৰ গাঁৱত জল জীৱন মিছন আঁচনিৰ আখুৱাহ দেখুৱাই দিয়াৰ বাবে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ এজন নেতাক অশ্লীল গালি গালাজ কৰাৰ লগতে স্বৰো সোধালে এই ধৰণে বিতৰ্কিত ঠিকাদাৰ নিৰ্মল মোৰে আঁচনিখনৰ আখুৱাহ দূৰ কৰিবলৈ স্থানীয় ৰাইজ আৰু জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে অভিযোগ দিছিল বিভাগীয় বিষয়াক আৰু এই কথাতে খৰ্গহস্ত হৈ পৰিছিল ঠিকাদাৰজন ঠিকাদাৰজনৰ বিৰুদ্ধে প্ৰহিত ছাত্ৰ নেতা লক্ষ্মীদাস পানিকাই দাখিল কৰিছে ইতিমধ্যে এজাহাৰ আমি প্ৰথমতে শুনাব বিচাৰিছোঁ ভুক্তভোগীয়ে জাতীয় অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সদস্যগৰাকীয়ে কি মন্তব্য কৰিছে আপুনি কোটিটকীয়া প্ৰকল্পৰে পানী যোগান আঁচনি বনাই থকা আমি পৰিলক্ষিত হৈছোঁ আৰু গোটেই ঘটনাটো হ'ল যে পানী যোগান আঁচনিত ব্যাপক দুৰ্নীতি আৰু অনিয়ম চলিছে এই সংক্ৰান্ততে আমি বিভাগীয় ইঞ্জিনিয়াৰক আমি এখনি লিখিত আকাৰে তেখেতক জনাইছিলোঁ ইঞ্জিনিয়াৰ মহোদয়ে আমাক সেই প্ৰকল্পত য'ত অনিয়ম আৰু বিসংগতি সম্পৰ্কে আমাক দেখুৱাই দিবলৈ ঠিকাদাৰজনক আমি গৈ যাওঁতে ঠিকাদাৰে কোনো কথা চথা নুশুনি আৰু তেখেতে আঙুলিয়াই দিয়া দিবলৈ যাওঁতে আমাক স্বৰ সোধায় অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ মামৰ আঞ্চলিক সমিতিয়ে এই সদস্যগৰাকীকে স্বৰ সোধাইছিল আমি সেই দৃশ্যটো পুনৰ আপোনালোকক দেখুৱাব বিচাৰিছোঁ কি ধৰণে আখুৱাহ আঙুলিয়াই দিয়াৰ বাবে ঠিকাদাৰজনে কেমেৰাৰ সন্মুখতে কি ধৰণে স্বৰ সোধাইছে গতিকে আখুৱাহ দেখুৱাই দিয়াটোৱে ভুল হ'ল নেকি বা ঠিকাদাৰজনে সাহস ক'ত পালে জল জীৱন মিছনত যদি আখুৱাহ হৈছে প্ৰধানমন্ত্ৰীৰ এটা সপোনৰ আঁচনি বুলি কোৱা হৈছে জল জীৱন মিছনত আৰু তাত যদি কামত হেমাহি হৈছে সেই কাম যদি স্থানীয় ৰাইজে আঙুলিয়াই দিয়াৰ বাবে এইধৰণে প্ৰহাৰ কৰাৰ সাহস এজন ঠিকাদাৰে ক'ত পালে তাক লৈ প্ৰশ্ন উত্থাপিত হৈছে পোনে পোনে লৈ যাব বিচাৰিছোঁ আপোনালোকক শিৱসাগৰলৈকে মোৰ সতীত সাংবাদিক ভৈৰৱ মুণ্ডা উপস্থিত আছে শিৱসাগৰত ভৈৰৱ মুণ্ডাত যি ঘটনা সংঘটিত হৈছে AJYCPয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে সাধাৰণতে স্থানীয় ৰাইজ বা দল সংগঠনৰ এইটো দায়িত্ব বুলিয়ে অনুভৱ কৰে যদিহে কিবা এটা কাম হৈছে নিজৰ ওচৰ পাজৰৰ কাম ঘৰৰ কাম তেনে প্ৰেক্ষাপটত ক'ৰবাত যদি আখুৱা আছে আঙুলিয়াইহে দিয়া পৰিলক্ষিত হৈছিল ভিডিঅ'টোত আমি যিটো দেখা পাইছিলোঁ বিভিন্ন সময়ত আহে যে ধন দাবী কৰে দল সংগঠনে সেইবাবে এই ধৰণৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হয় বহুতে সেই কথা ক'ব বিচাৰে কিন্তু এই ভিডিঅ'টোত তেনেকুৱা ধৰণৰ কোনো অভিযোগ নাছিল তৎসত্ত্বেও ঠিকাদাৰগৰাকীয়ে এই প্ৰতিক্ৰিয়াটো দেখুওৱাৰ এই প্ৰচণ্ড স্বৰ সোধোৱাৰ সাহসটো আচলতে ক'ত পালে আৰু এতিয়া AJYCPয়ে কি কৰিব হয় শান্তনু ইতিমধ্যে গোটেই কথা বতৰাবিলাক কৈছেই আপুনি এতিয়া চৰকাৰৰ যদি কাম কাজৰ সমালোচনা কৰা হয় বা দুৰ্নীতিৰ বিৰুদ্ধে কোৱা হয় তেতিয়াহ'লে ED তালাচী CBI তালাচী বাজে আৰু ৰজাঘৰীয়াৰ নেতা পানীলেটাৰ যদি অঙহি বঙহীৰ লগত কেনেবাকৈ মিতিয়ালি থকা ঠিকাদাৰ হয় তেনেহ'লে জাতীয় সংগঠনৰ নেতাক আখুৱাহ দেখুৱাই দিলে পূৰ্ণহতীয়া স্বৰ এয়াই ব্যৱস্থা চলিছে জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ যিগৰাকী কাকতিবাৰী আঞ্চলিকৰ সম্পাদক লক্ষীদাস পানিকা এই লক্ষীদাস পানিকাৰ এটাই দোষ আছিল যে ঠিকাদাৰ যিগৰাকী শাসকীয় দলৰ নেতা পালি নেতাৰ ঘনিষ্ঠ সেই ঠিকাদাৰ যি মোৰে এই মোৰেৰ কামৰ অনিয়ম দেখুৱাই দিছিল আৰু এই মোৰেক কি কাৰণে কামটো ভুল হৈছে সেই নিৰ্মল মোৰেক কামটো শুধৰাবলৈ কৈছিল তাৰ কাৰণেই ৰাজহুৱাভাৱে লক্ষীদাস পানিকাৰ দৰে এগৰাকী নেতাক জাতীয়তাবাদী খিলঞ্জীয়া লোকক আচলতে প্ৰচণ্ড স্বৰ সোধোৱা হ'ল আৰু তাৰ পাছতে সেই স্বৰটোক কেন্দ্ৰ কৰি এতিয়া সোণাৰী উত্তপ্ত শিৱসাগৰ উত্তপ্ত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে ইতিমধ্যে নিৰ্মল মোৰেৰ যি বাবু প্ৰতিষ্ঠিত ঘৰ সেই বাবুপতিৰ ঘৰত ইতিমধ্যে ঘেৰাও কৰিছে বা হেমচন্দ্ৰ বৰুৱা পথৰ যি তেওঁলোকৰ পৰিয়ালৰ ব্যৱসায়িক প্ৰতিষ্ঠান তাত তলা ওলমাই দিছে আৰু আমাৰ লগত জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ নেতৃত্ব আছে তেওঁলোকৰ পৰা আমি জানিম যে নিৰ্মল মোৰে যিগৰাকী নিৰ্মল মোৰে আচলতে লক্ষীদাস পানিকা এগৰাকী আপোনালোকৰ নেতাক প্ৰহাৰ কৰিলে তেওঁৰ দোষ আছিল যে আপুনি কামটো কিয় বেয়াকৈ কৰিছে ৰাইজৰ কাম
প্রধানমন্ত্রীর সপোনের আসনির কাম আর রাইজর কামটো আপনি বেয়া করা পরিবর্তে ভাল করক আর সেইটোই দুঃখ আছিল আপনার নেতাগীর আর তারবাবে সর খাই পেলায় তো মূল্য শোধন করবলগা হল। এটা মূল কথা হল আপনাদের এতালেক কি পদক্ষেপ লৈছে, এজাহার দিছে, পুলিশে এতালেক এরেস্ট করা নাই, সে আমি গম পালোয়ে, দোকান বন্ধ করেছে, ইয়ার পাছত আপনাদের কি করব? প্রথম কথাটো হৈছে যে অসমত এই শাসনাধিষ্ঠ বিজেপি সরকারখনের দিনত অসমৰ খিলঞ্জীয়া জাতি জনগোষ্ঠী আজি তারিখত সুরক্ষিত নহয়। আমি বিভিন্ন সময় দেখি আহিছো কি ধরনের আজি নির্যাতিত হয়ে আছে অনা অসমীয়া দ্বারা। এই যিজন নির্মল মোড় আছিল সেই নির্মল মোড় বিজেপির এজন খুব মানে প্রতিপত্তিশীল ব্যক্তির লগত খুব আত্মীয় আছিল আর তেখেতৰ ছত্রছায়াতে তেওঁ এই জে জে এমৰ ঠিকা পাইছিল আর তেখেতৰ এই যিটো দুঃখ সেই দুঃখটো আঙুলিয়ে দিবলৈ যাওঁতে আসলতে সেই যে রাজনৈতিক ব্যক্তির প্রতিপত্তির ফলত তেখেতে এনেকা ধরনের শারীরিকভাবে অপদস্থ করেছিল অসমীয়া এই খিলঞ্জীয়া লড়াজনক। তেখেতে আমার সংগঠন বলে নয় এজন অসমীয়া খিলঞ্জীয়া যুবক। আর তাতক ডাঙর কথাটো হয়েছে যে এই শাসনাধিষ্ঠ বিজেপি সরকারখনে অসমৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীর উপর মানে পরোক্ষভাবে এই অনা অসমীয়া ব্যক্তিসকলের দ্বারাই কিন্তু অত্যাচার চলাই আছে। আর আমি জাতীয়তাবাদী যুব ছাত্র পরিষদে যা দাবি উত্থাপন করে আছি 1978 সনের 12 মার্চের পর যে অসমত খিলঞ্জীয়ার প্রভুত্ব স্থাপন হব লাগে, অসমত ইনারলাইন পারমিট প্রবর্তন করব নহল মার খালে হয় তাহলে এইটাই কথা যে যদি অসমত ইনারলাইন পারমিট পরিবর্তন হলেন, অসমত যদি ভূমি আইন পরিবর্তন হয়ে যদি আমার খিলঞ্জীয়া হাতত অসমৰ ভূমি হাত থাকিলেন আজি তেনেকে নির্মল মোড়ের নিচিনা এজন মানুষের হাতত খিলঞ্জীয়া অসমীয়া যুবক আজি প্রহিত হবলগিয়া নহলেতেন। গতিকে সময় থাকুতে আমি অসমীয়া আকৌ জাগিব হল, গতিকে আমি এটা বিজেপির এই রঙা চকুলে ভয় খাই থাকলে নহব। এটা কি করব উৎপল কোঁৱৰ চক যে দুর্নীতিপ্রাণ ব্যক্তি নির্মল মোড় ভণ্ড ঠিকাদার নির্মল মোড় আর নির্মল মোড়ের যি কাম ডাকরিবাই যি কাম করে আসে আমার সতীর্থজনে অকল কামর আখাখিনি দেখাই দিছিল। আখাখিনি দেখাই দিয়ার পিছত এজন বাহিরাগত মানুষে এজন খিলঞ্জীয়া মানুষক শারীরিকভাবে প্রহার করা ঘটনাটা আসলে শিক্ষাজনক। আমি জাতীয়তাবাদী যুব ছাত্র পরিষদে এই কথা কেউ মানি লোক নো যে যি সময়ত মানে দুর্নীতিগ্রস্ত সেই বিষয়াজনে যি লম্ফ জম্ফ মারি পেলে কথা কৈছে আর আমার সতীর্থজনের ওপর হাত তুলি দিছে, এই হাত তুলি দিয়া কার্যক আমি ধিক্কার জানো যে আজি আমি তেখেতৰ ঘর গাঁ কৰিছো, দোকান পোহার বন্ধ কৰিছো। অনাগত দিনত তেখেতৰ যিমানবিলাক কাম কাজ চলি আছে, তেখেতৰ যিমানবিলাক আপনার জলজীবন মিশনের কাম চলি আছে, ONGCত ঠিকা ঠুকুলি করে বলে আমি গম পাও আর বিভিন্ন ধরনের কাম যত যত করে আছে সকলবিলাক কাম আমি বন্ধ করে দিম যদি প্রশাসনে ব্যবস্থা নলয়। প্রশাসনে যে আজি এই সময়লৈকে যে তেওঁক গ্রেপ্তার করব পৰা নাই। বৈরব মুন্ডা ইতিমধ্যে শিবসাগরের পৰা অসম জাতীয়তাবাদী যুব ছাত্র পরিষদের নেতাসকলে সদস্যসকলে হুঙ্কার দিছে যে যদি প্রশাসনে ব্যবস্থা গ্রহণ নকরে এই এইগারী ঠিকাদারের বিরুদ্ধে তেনে প্রেক্ষাপটত সংগঠনে নিজাববীয়াকে হয়তো ব্যবস্থা গ্রহণ করব।